Good evening. Irwakashwani Kohima. Ami Ranjana Gurung aji sham laga nagamis khobor logote. Poila headlines. Prime Minister Narendra Modi he Jonathan Khan ke local products to jodi bole koise aru vocal for local te jabole jonaise. Youth Khan ke bhi indigenous sports te innovations ani bole koi thakise. Defence Minister Rajnath Singh he koise India tu Indo-China border te thaka jhamela khatam kori bole aru shanti bonai rakhi bole mon ase. Desh laga COVID-19 recovery rate tu 90% te punchise aru Nagaland laga COVID-19 ginti tu 8626 hoise. এতিয়া পুরা খবর প্রাইম মিনিষ্টার নরেন্দ্র মোদীহে এটুবার লগা ফেস্টিভ সিজনতে শপিং করার সময়তে লোকাল সামানতে জোর দিবলে জানাইছে আজি ফুজুর পুরা দেশ লগতে অল ইন্ডিয়া রেডিওতে মন কি বাত প্রোগ্রামতে কথা কোয়াতে মোদীহে সব জনতা খানকে বি লোকাল সামান নিমিতে আওয়াজ উঠাবলে আর ভোকাল ফর লোকালতে মন রাখি কিনা যাবলে জানাইছে তেও কইছে পুরা দুনিয়া বি ইন্ডিয়ান সামান লগা ফ্যান হয়ে আছে ইন্ডিয়া লগা বেশি লোকাল প্রোডাক্টস খান বি গ্লোবাল হবলে কাবিল আছে যেনেকা খাদি লগা এক্সাম্পল মোদীহে লই থাকিছে খাদি লগা সামানটো লম্বা সময় পৰা সিম্পলিসিটি লগা আইকন হয় কিনা চলি আহি আছে আৰু এইটো খাদিকে ইকো ফ্ৰেণ্ডলি ফেব্ৰিক হিচাপে বি মানি লৈ আছে মোদীয়ে কৈছে খাদি কাপোৰটো গাঁও নিমিতে হালকা আছে আৰু সব ৱেডাৰ নিমিতে বি ভাল আছে আজিকালি খাদি কাপোৰটো এটা ফেশ্বন ষ্টেটমেণ্ট হৈ আছে বুলি জনাই থাকিছে মোদীয়ে কৈছে দেশ লগা জনতা খান বি বিজয়া দশমী লগা খাচ অৱসৰতে তেওঁহে শুভকামনা দি থাকিছে তাৰে দশহেৰা লগা ফেষ্টিভেলটো হোসা আৰু সচাই লগা মিছা ওপৰতে জিতা লগা খাচ অৱসৰ আছে আৰু ক্ৰাইচিছকে কেনেকা পেচেন্স পৰা জিতিব এইটো লগা বি অৱসৰ আছে বুলি কৈছে তেওঁ আকৌ সবজনকে বি মাস্ক পিন্ধিবলে হাতকে বাৰ বাৰ চাবোন পৰা চাফা কৰিবলে আৰু দশহেৰা লগা ফেষ্টিভেল মনা সময়তে দুই গজ লগা দূৰি লৈ কিনা ছচিয়েল ডিষ্টেন্সিংটো ৰাখি কিনা মনাবলৈ কৈ থাকিছে মোদীয়ে আকৌ ইউথ খানকে ইণ্ডিজিনিয়াছ স্পৰ্টছ দে ইনোভেশ্যনছ বি আনিবলৈ কৈ থাকিছে বেছিভাগ ইণ্ডিজিনিয়াছ স্পৰ্টছ খানটো বাহাৰ দেশ লগা ধ্যানটো টানি আছে যেনেকা স্পিৰিচুৱেলিটি য়োগা আৰু আয়ুৰ্বেদা বুলি মোদীহে কৈ থাকিছে প্ৰাইম মিনিষ্টাৰ মোদীয়ে আকৌ দেশ লগা ইউথ খানকে বি দেশে থকা মাৰ্চেল আৰ্টছ লগা বেলেগ ফৰ্মছ খান বি শিকিবলৈ জোৰ দিছে আৰু আয়া সময়তে এইটো ফৰ্মছতে ইনোভেশ্যনছ বি আনিবলৈ কৈ থাকিছে ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিঙে আজি কৈছে ইণ্ডিয়াটো ইণ্ডো চাইনা বৰ্ডাৰতে চলি থকা ঝামেলাটো খতম কৰিবলৈ আৰু শান্তি বনাই ৰাখিবলৈ মন আছে এইটোৰ লগতে ইণ্ডিয়াটো কোনকে বি তাৰ লগা এক ইঞ্চ মাটি বি লবলৈ নিদিব বুলি চাফা পৰা জনাই দিছে ৰাজনাথ সিং পৰা এই কথাটো দাৰ্জিলিং ৱেষ্ট বেংগল লগা সুকনা ৱা মেমৰিয়েলতে শাস্ত্ৰ পূজা কৰাৰ পিছতেহে কৈ থাকিছে তাৰহে সুকনা ৱা মেমৰিয়েল দাৰ্জিলিংতে টেভাৰ এছল্ট ৰাইফল কে বি ইনস্পেক্ট কৰি থাকিছে সিঙে কৈছে অলপ দিন আগতে লাডাখ লগা ইণ্ডো চাইনা বৰ্ডাৰতে যি কোনো ঘটনা বি হৈ থাকিছে আমি খান লগা জৱানছ খানে বেছি বাহাদুৰী পৰা জবাব দিছে আৰু এইটো ঘটনাকে হিষ্টৰিয়ানছ খান পৰা গল্ডেন ৱৰ্ডছতে লিখিব আছে বুলি জনাই থাকিছে নৰ্থ ইষ্টে বি প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী লগা গাইডেন্স নিচেতে ইনফ্ৰাষ্ট্ৰাকচাৰতে উন্নতিটো নৰখি কিনাহে যাই আছে বুলি তেওঁহে কৈছে ডিফেন্স মিনিষ্টাৰ আকৌ কৈছে চৰকাৰটো বৰ্ডাৰ এৰিয়াতে ৰাস্তা ব্ৰিজেছ টানেলছ বনা আৰু ইনফ্ৰাষ্ট্ৰাকচাৰতে উন্নতি আনিবলৈ পূৰা ধ্যান দি আছে বুলি জনাই থাকিছে ইণ্ডিয়া লগা কোভিড বিৰোধ লড়াইতে আজি ৰিকভাৰী ৰেটটো 90% পুংচা নিমিতে ইণ্ডিয়াহে বেছি খাচ মাইল ষ্টোনতে পুঁচি থাকিছে কিছুমান 70,78,000 পেচেণ্টছে এতিয়া দেশতে ৰিকভাৰ হৈ থাকিছে দেশ লগা এক্টিভ কেছ লোড বি 8.5% নিচেতে নামিছে আজি দেশতে পুৰা পজিটিভ কেচেছটো 6,68,154 কেছ আছে যোনটো পুৰা ৰিপৰ্টেড কেছ লগা 8.49% আছে সদায় দিন বেছিভাগ কোভিড পেচেণ্টছটো ভাল হৈ যোৱা নিমিত আৰু মৰিয়া লগা গিনতি বি নামিয়া নিমিতে ইণ্ডিয়া লগা এক্টিভ কেচেছ কমটি হৈ যোৱাটো চাবলৈ পাই আছে ৰিকভাৰ্ড কেচেছ খানটো এক্টিভ কেচেছ পৰা 10.6 টাইমছ পৰা বেছি আছে যোৱা 24 ঘণ্টাৰ ভিতৰতে কিছুমান 62,000 পেচেণ্টছ খানে ভাল হৈ কিনা ডিছচাৰ্জ হৈছে আৰু যোৱা 24 ঘণ্টাৰ ভিতৰতে পুৰা দেশতে কিছুমান 50,000 কেচেছ লগা খবৰ বি আহি থাকিছে নাগালেণ্ডে আজি আকৌ 111 কোভিড-19 লগা তাজা কেচেছ লগা খবৰটো আহি থাকিছে যোন হোৱাৰ পৰা পুৰা কোভিড গিনতিটো 8,626 হৈ থাকিছে হেলথ মিনিষ্টাৰ এছপাং ইউ পম্পৰা টুইট কৰাতে কৈছে 50 কেচেছটো ডিমাপুৰ পৰাহে আছে কোহিমা পৰা 29 মন পৰা 23 কিপেৰে পৰা 6 আৰু মগকচুং পেৰেণ্ট আৰু ৱখা পৰা একটা একটা কেচেছ লগা খবৰটো আহি থাকিছে পাঙিয়ে কৈছে 55 পেচেণ্টছে ৰিকভাৰ হৈছে কোহিমা পৰা 27 ডিমাপুৰ পৰা 15 মন পৰা 5 আৰু টুৱেনচাং পৰা বি 5 পেৰেণ্ট পৰা 3 জনহে ৰিকভাৰ হৈ থাকিছে ষ্টেটে কোভিড-19 পৰা ৰিকভাৰ হোৱা লগা পুৰা গিনতিটো এতিয়া
1865 Prime Minister Narendra Modi he aya mongolbar dinte video conferencing para he Vigilant India Prosperous India laga theme nichete National Conference on Vigilance and Anti-Corruption ke inaugurate kuribole ase. Ito National Conference to Vigilance Awareness Week logote milaikina hodai bi Central Bureau of Investigation CBI para he hodai sal India te 27 October para loikina 2nd November tok monai thake. Tin din tok jabole laga conference te ke khas issues uporte alochona kuribole ase. Conference para policy bana adhikari aro practitioners khan ke bi common platform te anidi bole ase jote tar khane corruption ke keneka systemic improvements aro vigilance kodam para samna kuribo etu uporte alochona kuribole ase. Union Minister Dr. Jitendra he inaugural session te kotha koi thakibo aro belek central agencies laga representatives khan bi conference te juglo bole ase. Sorkare aji koise choli thaka kharif marketing season te paddy ba dhan laga procurement tu barise junhwa nimite joa sal para procurement tu 23% tok bari thakise. Agriculture ministry he koise sorkar tu kharif crops ke farmers khan para MSP schemes nichete thaka nishina he MSP te dhan tu kini ase. Joa kali tok 144 lakh tons dhan tu kini thakise. Joa sal eneka homoite 117 lakh tons tu kini chile. Matra Punjab te bi total procurement to 65% bisi ase. 27,298 crore toka laga MSP value te kisuman 12,41,000 farmers kane etia faida tu lobole pari ase. Agriculture ministry he koise choli thaka kharif marketing season nimite 45 lakh tons upor pulses aru oil seeds tu kinibole states jeneka Tamil Nadu, Karnataka, Maharashtra, Telangana, Gujarat, Haryana, Uttar Pradesh, Orissa, Rajasthan aru Andhra Pradesh nimite price support scheme nichete manjuri bi dia হৈছে বুলি জনাই থাকিছে আয়া মঙ্গলবাৰ দিনতে ভিডিঅ কনফাৰেন্সিং পৰা প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে উত্তৰ প্ৰদেশ লগা পি এম স্বনিধি স্কিম লগা বেনিফিচিয়াৰিজ খান লগতে কথা কবলৈ আছে উত্তৰ প্ৰদেশ লগা চিফ মিনিষ্টাৰ বি এইটো খাছ অবজাৰতে যোগ লৈ থাকিব Prime Minister Street Vendors Atmanirbhar Nidhi Scheme to Edusal Laga Jun Moina Ek Tarikte Rasta Kinarte Bohikina Horu Byabosta Kuri Thaka Street Vendors Junke COVID-19 Para Besi Beya Osor Korise Tarkhanke Modot Dibo Nimite He Bonai Thakise Itiyatok Pura Milaikina 24 Lakh Para Bishi Applications to Scheme Nichete Ahi Thakise Jun 24 Lakh Majote 12 Lakh Laga Sanctions Bi Itiya Diya Hoise Vijaya Dashami laga festival Dasara tu aji pura deshte monai ase. Festival tu asolte Lord Rama para Ravana ke harai diya laga namte aru bhal para biya ke jitiya laga avsar te monai thake. Aji laga din tu Navratri aru Durga Puja mona laga antim phine aha din bi ase. President Ramnath Govind, Vice President M. Venkaya Naidu aru Prime Minister Narendra Modi para bi deske eru khas festival te shubhkamana di thakise. President Govind para tiyo laga message te koise festivals para India laga cultural unity ke ako majbut banai diye aru amikan sobjon ke bi milmila bhoy kina mili kina bohi bole hikai di thake vice president M. Venkaya Naidu para bi janata khan ke dasara monai lebi covid-19 laga health protocols aru niyam cholai kina mona bole savdani hobole koi thakise dasara tu asolte bhal para beya ke jitia laga festival ase aru goddess durga para demon mahishasura ke murai diya laga celebration bi ase boli koi thakise prime minister modi para tweet kurate eru festival পৰা সব জনতা লগা জীৱনতে ট্ৰুথ আৰু সচ্চাই হবলৈ লগা নতুন ইনস্পিৰেশ্যন বি আনিবলৈ প্ৰাৰ্থনা কৰি থাকিছে আৰু পুৰা দেশ বি কভিড-19 পেণ্ডেমিক লগতে যুঁজিয়া সময়তে আহিবি আমি খান সব জন বি এইটো তিনিটা চিম্পল কদমটো লৈ কিনা নিজেকে সুৰক্ষিত ৰাখি থাকিব পহিলা কদমটো হৈছে মাস্ক পিন্ধিব দুসৰা কদমটো হাতকে বাৰ বাৰ চাবোন আৰু পানী পৰা চাফা কৰিব হেণ্ড চেনিটাইজাৰ খান চলাব আৰু ছচিয়েল ডিষ্টেন্সিংটো ৰাখি কিনা আগতে যাই থাকিব খবৰ শেষ হওঁতে আকৌ এবাৰ Headlines. Prime Minister Narendra Modi he janata khan ke local products te jor dibole koise aru vocal for local te jabole janaise. Youths khan ke bi indigenous sports te innovations anibole koise. Defense Minister Rajnath Singh he koise India tu Indochina border te taka jhamela khatam koribole aru shanti bonai rakhibole mon ase. Desh laga covid-19 recovery rate tu 90% punchise aru Nagaland laga covid-19 ginti tu 8626 te hoise. Aru khobor imanote ses.